শ্ৰী শংকৰদেৱ সেৱা সমিতিৰ নামঘৰ সকলো সদস্যবৃন্দলৈ মই সেৱা জনাইছোঁ। আজি আমি আমাৰ সাংস্কৃতিক অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ। আৰম্ভণিতে প্ৰথমে আহিব চমু পৰিচয় শ্ৰীযুত ৰবীন ফুকনক। তেওঁ চমু পৰিচয় দিবলৈ অনুৰোধ জনালোঁ। নমস্কাৰ। সকলোকে শংকৰদেৱ সেৱা সমিতিলৈ মোৰ অসৎ নমস্কাৰ আগবঢ়াইছোঁ। মোৰ নাম শ্ৰী ৰবীন্দ্ৰনাথ ফুকন। শিৱসাগৰ বৰপাত্ৰ নগৰত মই থাকোঁ। আচল ঘৰ আছিলে আমাৰ পুৰণা ঘৰ আছিলে বকতা শিলিকাজুৰি চেতিয়া গাঁৱত, আৰু বৰ্তমান আহি মই বৰপাত্ৰ নগৰত স্থান লৈছোঁ। তাৰ পৰাই এই গুৰুজনাৰ আদৰ্শৰে মই আগবাঢ়ি গৈ আছোঁ। আৰু মোৰ মাইকী মানুহ আছে, ছোৱালী এজনী, ল'ৰা নাই। তেনেকেদি নাতি দুটা আছে, ছোৱালীজনী মোৰ লগতে আছে। তেনেকেদি আমি এই সংসাৰটো চলি আছোঁ। আপোনাৰ 30 নম্বৰ কমি সংখ্যা 30 নম্বৰলৈকে গাইছিলোঁ। এতিয়া তাৰ পৰা মই আৰম্ভ কৰিম 31ৰ পৰা। গতিকে মই গুৰুজনাক অলপ স্মৰণ কৰি লৈছোঁ, তাৰপিছতে মই আৰম্ভ কৰিম। কৃষ্ণ শ্ৰী কৃষ্ণ জয় গুরু অহংকার হর ভগনা করজা কেরি নাহি কেউ পাম তুহারে শরণে রেণ হত কোটি বারে তুহারে শরণে রেণ হত কোটি বারে মৃত্যু তরি বারো যত এঘেনে দোষিত নিরন্তরে বিঘিনি রহিত যত মাধৱৰ গুণ কৰ্ম অকীৰ্তন কৰন্তে হোষে মৃত্যু তৰিবাৰ জনা অপায় আশ্ৰয় যত বিঘিনি দূষিত নিৰন্তৰ। মৃত্যু তৰিব মানে কি? জন্ম হলে মৰিব লাগিব, কিন্তু এই প্ৰথম ভোগাজনতে মুক্তিত নিস্পৃহজিত এই বগৈ 5 বিধ মুক্তি আছে। 5 বিধ মুক্তি পাবলৈ হলে এতিয়া এই বিঘিনি দূষিত যিবিলাক আমাৰ বেয়া স্বভাৱ আছে সমস্ত পৰিত্যাগ কৰি পেলানি ভগৱন্তৰ নাম ল'বলৈ বিঘিনি ৰহিত যত, য'ত বিঘিনি নাই, সেইটো হ'ল মাধৱৰ গুণ কৰ্ম। আৰু সেই মাধৱৰ গুণ কৰ্ম কৰিব লাগিব। তাৰপিছতে কৈছে লুব্ধমতি মনুষ্যৰ হৰে কীৰ্তন তপৰ নাহিকে ৰহস্য বিদ্যয়াৰ আনয়া কাপৰি হৰি মাধৱক মনকে ধৰি হৰিৰ কীৰ্তন কৰা লুব্ধমতি মনুষ্যৰ হৰি কীৰ্তনত পৰে নাহিকে ৰহস্য বিদ্যয়াৰ। লোভীয়াজনৰ যিজন লুব্ধমতি মানুহ অৰ্থাৎ বিষয় আসক্ত, তেওঁ হৰি নাম কীৰ্তনত এক হ'ব নোৱাৰে। কিন্তু আনৰ
আশা পৰিহৰি মাধৱক মনে ধৰি হৰিয় কীৰ্তন কৰা বিষয় আশাবিলাক বাদ দিয়ক কাৰণ আশা বাদ দি পেলাই কেৱল মাধৱক মনত লওক স্মৰণ কৰক তেতিয়াহে আৰু হৰি কীৰ্তনকে শ্ৰেষ্ঠ পাতিব লাগিব তাৰপিছত কৈছো শুনা পৰমাৰ্থ তত্ত্ব শ্ৰীমন্ত শংকৰ মত হৰে উপসৰ্জন হৰিৰ কীৰ্তন কৰি সুখে সংসাৰ পতৰি অপাইবা ভক্তি পৰম নিৰ্মল ইয়াৰ এতিয়া পৰমাৰ্থ পৰম তত্ত্ব কথাটো হ'লগে কি শংকৰদেৱে এই পৰমাৰ্থ তত্ত্ব কথা লিখিছে এইখিনি আমি এক চিত্তে অকমান ধৰিব লাগিব আৰু আমাক ধৰি সজ্জন বুলি আমাকে কৈছে কিন্তু হৰিৰ কীৰ্তন কৰি সুখে সংসাৰ অৱতৰি হৰি কীৰ্তন কৰি মায়া মোহ সংসাৰ পাত কৰি পেলাই কি বুলি কৈছে পৰম ভক্তি পাব বুলি কৈছে আৰু ধেৰ আছে ইমানখিনি বহলাই নকওঁ মই চমুচমুকে কৈ গৈছো শুনা সভা সদস্য শৰণয় হৰে গুণ ভাগৱত সাৰ সাধু সময় অনুসৰা শ্ৰৱণ কীৰ্তন কৰা হৰিহৰা পাখনয়া আমাক কৈছে শুনা সভা সদস্যই নিৰিবাস্ত্ৰ নয় হৰিগুণ ভাগৱত সাৰ শাস্ত্ৰৰ যিটো নিয়ম বা লয় সেইটো নেৰিবা আৰু হৰিগুণ ভাগৱত সাৰ হৰিগুণকে ভাগৱতে শ্ৰেষ্ঠ পাতিছে আৰু মানে শ্ৰেষ্ঠ ক'ত পাব সাধু অনুসৰা শ্ৰৱণ কীৰ্তন মাত্ৰ নবা যিজনে নাৰায়ণৰ আপোন হ'ব পাৰিছে সেইজনে ভগৱন্তক সাৰা কৰিলে পায় বাকী তেওঁ একো নিবিচাৰে কিঞ্চিতো নিবিচাৰে অলপো নেওঁ কথা কৃষ্ণৰ হৃদয় চাৰ লক্ষ্মীৰ নয়ন পানী বাসস্থান মুখ নয়নৰ পান পাত্ৰ গোপাল সমস্ত আশ্ৰয় কৃষ্ণৰ বাহু ভকতৰ পাদ পদ্ম কৃষ্ণৰ হৃদয় আছে আৰু লক্ষ্মীৰ স্থান কৃষ্ণৰ হৃদয়তে লক্ষ্মী আছে আৰু এই হৃদয়খনত চালে চাই থাকিবলৈ চাই থাকিব লাগে মুখ নৰা পান পাত্ৰ পান মানে খোৱা কিন্তু চাইটেন চাবলৈ লগাই বুজাইছে দিগপাল সমস্ত দিগতে আমাৰ পৃথিৱীখন ধৰি আছে দিগপাল সমস্ত আশ্ৰয় কৃষ্ণ এটা তেওঁ বাহুতেই লৈ পেলাই আছে কৃষ্ণ আশ্ৰয় বাহু কিন্তু ভকতৰ শৰণতহে ভকতৰ পাদে পদ্ম মানে শৰণতহে সেৱা কৰিলেহে তেতিয়া কৃষ্ণ কৃষ্ণ যাব নালাগে পৰমেশ্বৰ দেৱ কৃষ্ণ কন্দ পায় লাগ তপ জপ জাগ যুগ দানে একান্ত ভক্তৰ পদ ৰেণু চিতে মাতে অভিষেক নকৰয় পৰম ঈশ্বৰদেও কৃষ্ণক নাপায় জানা তপ জাগ যুগ দান তপ জপ দান যজ্ঞ দান কৰি নাপায় ক'ত পাব একান্ত ভক্তৰ পদৰেণু চৰণ ধূলি যেতিয়ালৈকে শিৰত লৈ অভিষেক নকৰে তেতিয়ালৈকে কৃষ্ণ হেৰি নাপাব কাৰণ
এই একান্ত ভকত কোনজন? ভগৱন্ত ভগৱ মিছন কৃষ্ণক ভজি পৰম পবিত্ৰ হোৱা কৃষ্ণক ভজিলৈ পৰম পবিত্ৰ হৈ মায়াময় সংসাৰ পৰা তৰি যাব পৰা হ'ল ভকত। সেই ভকতজনে কি কৰিব লাগিব? প্ৰথম কথা শৰণ। ইয়াত আৰম্ভতে ভজন ছবি ভজন বুলি আছে, কিন্তু শৰণ যিটো শৰণ নীতি বৈদিক শাস্ত্ৰৰ বিহিত ব্যৱস্থাৰে যেতিয়ালৈকে শৰণ নলয় তেতিয়ালৈকে ভজনলৈ যাব নোৱাৰে। আৰু ভজন ললেহে নিজক ব্ৰহ্ম কৈ চিনিব পাৰিব, গুৰু দেৱ নাম ভকত চাই দুটি বস্তু চিনি পাব। গুৰুৰ অভয় চৰণ, কৃষ্ণদেৱৰ ৰাতুল চৰণ, নামৰ অৰুণ চৰণ, ভকতৰ শীতল চৰণ, এই চাৰি চৰণ ভজন ললেহে জানিব। গতিকেলৈ সেইকাৰণে কৈছে যে এই ভকতৰ চৰণ বুলি প্ৰিয়ত লৈ অভিষেক কৰিব লাগিব। বাৰু গান কথা বিনাশন উত্তম শ্লোকৰ গুণ, ৰসময় সাধু ৰহঙত আকয় অনুদিনে যিটো হেবে তাৰ মতি মতি হুৱে বাসুদেৱ চৰণ। জড়িকত সুন্দৰ গৌৰ কলে বৰ জৈচন সুৰ প্ৰকাশ সকলো সভাসদৰ ৰঞ্জন দাকেৰি দৰ্শনে পাপ বিনাশ বিনে অংগ ভূষণ পেশী শুভন গহীন গম্ভীৰ ধীৰমতী আয়ত কমল নয়ন বৰ সুন্দৰ কৰ্ণ চন্দ্ৰ লীলা গজপতি গমন বিলোকন পানী মেঘ গম্ভীৰ পাখণ্ড মৰ্দন পুলি পুকালে জাপ সমনাই সুধীৰ জুহি নাৰায়ণ মায়াক বিস্তাৰী কৰো ত্ৰিজগত নিৰ্মাণ খনক সনাতন যোগী জাকেই মহিমা কপন জান সকলো চৰাচৰ পালনকাৰী জহৰি দেৱাহু দেৱা চতুৰ বয়নে শিৱ কুলপতি জাকেই কৰো নিত্য চৰণে হি কেৱা চাৰি বেদ কব শিৰোমণি মাজে জাকেই চৰণ বিঘা পুৰি দিব পুকুৰী কৰি শংকৰ দিব প্ৰকাশ ভূপন বন্দন দৈৱকী নন্দন জহৰি মাৰল কংস জগজন তাৰণ দেৱ নাৰায়ণ শংকৰ তাকিৰি অংশ মায়া নৰৰ ধৰি হৰি বহুপতি কৈৰি বহু পৰ প্ৰচাৰ সপনৰ পাব পুৰি মজল তাহে খুলি উঠাৰ অপনি প্ৰচাৰি বেদ বিচাৰি বিভক নাম জাতি কৰিলে মিলাই গাই মনৰ সকাম পণ্ডিত মানি বিদৰ্ভ খানি গৰ্ভ কৰি হব সুৰ গীত বিদ্যপুন শংকৰদেৱৰ ভীতি কৰিব শ্ৰী জগদান মানৱতা সম্পন্ন ঠিক ভকতক ভকতি দানে কৰো কোনো সেৱা তনয় অমৃত হৰিত মূৰ্তি মূৰ্তি মগন মন মন্দল আনন্দ হিন্দু বৈষ্ণৱ নিৰ্মল হৃদয় বিকৰ্ষিত ভকত কমল পূৰ্ণ হিন্দু নিজ লটাৰী ভকত বিস্তাৰ মণ্ডল হৰিগুণে হেতু পাব ধাৰণ কাৰণে দিভান অৱসৰপতি উদা এক শৰণ হৰি নামৰ ধৰ্ম প্ৰদান প্ৰকাশ শিক্ষসমূহ শংকৰ দেৱৰ মহিমা জানি জানি অন্ত নপাই হিতা কৃষ্ণৰ ৰেণুকিৰ প্ৰতি মুক্তি সুখে পাই মানৱ পদা সদিন মূৰ্খপতি হয় পানী পুনঃ হবলৈ বিনে গুৰু চৰণ ভূপতি ৰূপতি মুকুতি নহৈ পুৰি ব্ৰহ্ম তত্ত্ব বিদুপ বাণী দানী নৰ নকৰ বিৰাম ধৰ্মক কৰমক গৰমক চৰি দাস দেৱপতিমা পৰম পুৰুষ পুৰাতন পাপী পাৱন ঈশ্বৰ দেৱ ব্ৰহ্ম ৰুদ্ৰাজিতি কপাল যাব কৰত নিত্য সেৱ যক্ষ ৰক্ষ বিপক্ষ লক্ষ্য লক্ষ্য খংকাৰী দুষ্ট দৈত্য দানৱতিলন দীন দৰিদ্ৰ দুখ ভয় হাৰি অঘ বক বকুলৰ ধেনুক কৃষি কংকনা কিমন মানি গোপীন পিন পৰিধৰ ঘৰিকৰ চঞ্চল কৰ যোগ হালি আনন্দ হিন্দু হালিৰ বন্ধু মধুৰ মূৰ্তি মৌৰ নাকি ভিন্ন বিভিন্ন বিধাৰ হাৰৰ হিন্দু পৰ কাকি পুতি মদন মোহন ৰূপী পৰমনে পৰমানন্দ হিন্দু মণিবৃন্দ সাধৰ পণ্ডিত চাকৰিৰ পটচন্দ
পালনৰ ফলৰে সজনা জগদাৰী পৰম বিহাৰ জামুনামতৰি ধৰ্ম পাতি নদী পাৰ পালক কেৰি নাটক মুকু তিনি গান বহু সমাগত সাধুজন সভা হনুমান কৰা সাধুদান হলেও পাপহৰ নাহি নাটকৰ জানি যাদুহলক অহে কৃষ্ণ কিংকৰে আপোনাৰ উধাৰে ডাকি বোলা উৰা কৃষ্ণ গুণমালা ৰাম নিৰঞ্জন পাতক ভঞ্জন ৰাম নিৰঞ্জন পাতক ভঞ্জন এ নমো নাৰায়ণ সংসাৰ কাৰণ ভকত তাৰণ তোমাৰ চৰণ তুমি নিৰঞ্জন পাতক ভঞ্জন দানৱ গঞ্জন ভূতিকাৰঞ্জন বেদান্ত গায়ক বংশী বায়ক জগত নায়ক মুকুতি দায়ক ভকতৰ ঋষি কৰা কব সিদ্ধি বিধতাৰ বিধি দীনদয়ানিধি ভকতি ৰোচন দুখ সংকোচন পাতক মোচন কমল লোচন দৈত্যৱন্তকাৰী কুবধন ধাৰী ভৱ ভয়হাৰী তুমি কি মোৰাৰী কালি কুদ মিলা পুতনা কুশিলা দেৱ কুতুশিলা ব্ৰজ কুশিলা কেশী বৰ্ষ সমস্ত দৈতক লগাইলা চমক ডকাইলা জমক তুমি বাৰম্বাৰ ক্ৰিয়ায় অৱতাৰ পৃথিৱীৰ ভাৰ খন্দিলাই অপাৰ ইন্দ্ৰকদ মিলা ব্ৰহ্মায়ুন মিলা পনত মিলা গোপীক কিৰিলা অহিৰংগ খাল যত মহামাল ঘূৰিয়া আস্ফাল বুধিলা গোপাল ৰজুগুণ নাম ধৰ্ময়নুপাম মুখৰত কাম সাধা প্ৰভু ৰাম মাৰিত শিৱ জনকৰ জীৱ পালা সদা শিৱ তুমি জগ জীৱ তোমাৰ চৰিত্ৰ পাতকীৰ মিত্ৰ পৰম পবিত্ৰ কৰিলা বিচিত্ৰ পতিত পাৱন এভৱ ভাৱন অসুৰ দমন তুমি শিৱামন অগতিৰ গতি ত্ৰিজগত পতি তোমাত ভগতি থাকুক সম্প্ৰতি শ্যামল শৰীৰ জলদৰু চিৰ অহীন গম্ভীৰ গুণৰ মন্দিৰ কুণ্ডল মণ্ডিত অসুৰ দণ্ডিত পাতক খণ্ডিত তুমি পণ্ডিত দৰিদ্ৰ মদন কৰুণ কদন পংখী পদন মূৰ্তি মদন হাস্যদৰীখন পাপ পৰীখন দুখ মৰীখন কাম পৰীখন জগত আধাৰ দৈৱকী কুমাৰ সংসাৰত আৰু চৰণ কুমাৰ তুমি ভগৱত মহিমাই অনন্ত তাৰিলা হাসন্ত পুৰুষ মহন্ত তুমি কুবৎসল পুৰুষ নিশ্চল নাহি কিছু চল ভকত বৎসল তুমি অৱতৰি অসুৰ সংকৰি সৃষ্টি আছা ধৰি দেৱশ্ৰী হৰি অঘাসুৰ ঘালি মহাবল শালি দমিলা কালি তুমি বল মালি কৰি পৰা বব খেদাইলা দানৱ ভকত বান্ধৱ তুমি সীমাধৱ কৰিও বিছেদ দৈত্য কৰি বেদ খন্দিলা খেদ উদাৰিলা বেদ জগতক পশ্য কৰিলা অপশ্য ভৈলা মহামস্য ব্ৰহ্মাৰ নমস্য তুমি মহাংস আখি নিজ অংশ উয়াজ ধূমংস বধিলা হাতংস জগত নিশেষ সবাতো প্ৰৱেশ ভৈলা ঋষিকেশ নাজানি উদ্দেশ্য তুমি পীতাম্বৰ কৰিয়াম্বৰ বধিলা আম্বৰ প্ৰভু বিশ্বম্বৰ তুমি কি অৰুচুত আনন্দে আপ্লুত ভকত গোপুত কৰিলা মোপুত ধৰি মই সকাই প্ৰণয় পাল পক্ষৰাই তাৰিলা লীলা কুমকলে বৰ ধৰিলা মন্দৰ মতিলা সাগৰ নবৰিলা ভাগৰ বৰাহ হৰিৰে উধাৰি ভূমিৰে হিৰণে কবিৰি মাৰিলা হাচিৰি নৰসিংহ ৰিপু ভৈলা দিব কপু বদিলা হাৰিপু হিৰণে কৌশিপু ভৈলাই অদিত বামন উদিত বলিক চলিত মৰুতি ললিত জামদ নিৰাম কাতি স্বামী স্বামী ক্ষত্ৰিয়ৰ নাম নতৈলা সংগ্ৰাম ভৈলাক কল্যাত শ্ৰীৰাম জাত ৰাৱণ বিখ্যাত কৰিলা লংকাত ৰাম কলধৰ ৰোহিণী কুমাৰ মাৰিলা ইতৰ ত্ৰিবিধ বানৰ বুদ্ধৰ পেচন কৰি বেদ ঘন মহিলা আমন তেজীয়া সৰ্জন
কুয়াকতি চন্দ যতক পাখণ্ড পৰিখণ্ড অখণ্ড বিহিলা দণ্ড ধৰি বাৰম্বাৰ দশ অৱতাৰ পৃথিৱীৰ ভাৰ খণ্ডিলায় পাৰ কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে হৰি হৰি নৰে বোলা নীৰ কৃষ্ণ হৰি গৌৰা তই দেৱৰ ভংগৰ বাৰ্যলোচন চক্ৰ ধৰণ ধৰণীধৰ ধাৰণ ধৈৰ্য পৰম পৰমাৰ্থ পিতা শুভ নাশকৰম करसन्निधे दीपभूरि भगं प्रभुवन कर्षित पादजुगम जुग नायक नागर बेगुरु सिंधु सिरांग पिधान शरीर कुसि कुसि साम बारिणे ते तनु तनु मध्यक देह कुबेर हनु हनुमंतरी सहाय रतंग रतंग परायण हर्षतनम मत वस्तुल स्थूल कुदीर्घ भुजं भुजगाहि पतल पहायान मत रामर विश्व गुरु कुदन कामद कल्पतरु तरुणी मन मोहन सर्व कुभं कुभ मंगल दायक नीलनिभं शिव कुमोज मुक्तिक माल्यक अंग लूनक मस्तिक हर्वहं आदायति पद्मदलायक सिदं सिदानंद विनोदन वेद पिदं विदु कामन मंतन कुंभक रह उदर हृदय कुंभ निश्चित विश्व पुरारि रिपुं एक ज्योतप दर्प हरं हर मौनि निविष्ट पदस्य परम परलोक हाय सहस्रमुख मुख राजिकुलाकुल माल्यमुखं मुद्र मारण मन कुबेन्मय सहस्र परम परम पुष्पितु हरिं हरि भैरि उताकन भैर्य हरि हरि किंकर शंकर ईश्वपति परमेश्वर ध्यायति somewhere puno rupinya hari good panoza mukoi di pokak dohon kalau nobo pata kalau uta polo rata modal dhanu bhanga lajuno boli dahu janga bara bhaisthala kingha bandha tribuli polita koti kanta guru basmitu pangsa tika lokasang dangga pandi korolo arokoto pranti dharja varja ongkuka mohe dekhiye tribhuvan mohe অভিনৱ তৰুণ মোৰ কি কহুৰ পৰা বিভূতি বিশ্ববিধ ৰাজ মদন কেৰি লাজ গুণৱ তৰুণী প্ৰধান সুহৰি নবীন জোৱান বহু এক বয়স সমান কৰি বিধি নিৰমান দেৱতলপতি সুৰি সবল জনম তব তুই অহল ভিকুপ অৱজানি কৃষ্ণ কিং কৰব মূলৰ জানি জানি সামাজিক নাম ডাকি বোলা ৰাম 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 কৃষ্ণ হৰি git bari Ramo hai Ramo hai ko ro ai Yohi pangkaza thamomai Ramohai karo ai Yohi pangkaza thamomai Maya suri mogot koru dana koru tua sorana pangkaza morupa
অনন্তচিত সনাতন নারায়ণ পাল হৰি ৰাম হৰি ৰাম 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 হৰি ৰাম হৰি ৰাম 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 হৰি ৰাম করুণাময় রাম করুণাময় করিও কৃপা যেন উচিত হয় করুণাময় রাম করুণাময় করিও কৃপা যেন উচিত হয় রাম রাম তুমি হে রাম কৃপার নিধি তোমার কৃপা বিনে নাহি কে রাম করুণাময় রাম করুণাময় করিও কৃপা যেন উচিত হয় রাম রাম তুমি হে রাম কৃপার নিধি তোমার কৃপা বিনে নাহি রাম যদিহে লাইনটো কাট খাই যায় আকৌ লগ ইন কৰিব দেই, আকৌ লগ ইন কৰিব।
অপরাধ দিনাখন দুজনে আইন জানিলে প্ৰতিজন আগৰগতি দায়িত্বখন অপৰাধ থানা কৰি তুমি এই ভগৱন্ত আজি সন্ধিয়া কাল গুৰু ভগৱন্তৰ গুণকীৰ্তন গুৰুজনাৰ ৰচিত চৈধ্য প্ৰসং গুৰুভতিমা দেৱভতিমা তয় চপয় গুণমালা বৰগীত নন্দীঘোষা ঘোষা নাম সমন্বিতে এই চৈধ্য প্ৰসং কৰা হৈছিল। এইখিনি কৰিবলৈ যাওঁতে যদি ক'ৰবাত চিদ্ধ হৈছে সৰ্বদোষ সৰ্বপৰাধ এই প্ৰভু ভগৱন্তে নিৰ্গুণে ক্ষমা কৰি সমূহ পৃথিৱীৰ প্ৰতিটো জীৱৰ প্ৰতিটো প্ৰাণীৰ প্ৰতি ভগৱন্তই যেন কৃপা দৃষ্টি দিয়ক, কোনো বিপদৰ ভাগি নপৰি আগন্তুক দিনবিলাকত যেন সেই প্ৰভু ভগৱন্ত তোমাৰ চৰণ চিন্তন কৰিবৰ কাৰণে সকলোৰে প্ৰতি যেন কৃপা দৃষ্টি দিয়ক, সেই প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছো। কৃষ্ণ হৰি ৰাম হৰি কৃষ্ণ
প্ৰতিগত পৰিতাংক পৰিহাৰ বিঘ্নক পৰিৰো আশ্ৰয় একাকেন কৃপা কৰি আপুনি সন্ত হৰি উপতিক কৰি নানা ভাগ এতেকে নিগুণ ভক্তি ধৰিব দৃঢ় কৰি এবে ঈশ্বৰক পাইবা লাগ নমো নমো দীনবন্ধু কৃষ্ণদেৱ কৃপা সিন্ধু যদুপাৱে পকিলো হৰণ গুণময় ভক্তিচয় স্বপ্নটো নহোক মূৰ এই মানে কৰো প্ৰাৰ্থন কিন্তু তদুপৰে নদী একান্ত প্ৰেমৰ নদী লোকমূল নোপন কাম সমস্যাৰ যতজন কুকুমাৰ মত মন তাকতাৰী উলাৰা কৃষ্ণ শ্ৰীমন্ত শংকৰ হৰি ভক্তৰ নায়াজেন কল্পতৰু আনন্ত বিনাই নাই গুৰু হৰি কৃষ্ণ এতিয়া আছে আমাৰ প্ৰাৰ্থনা পৰিৱেশন কোনে কৰিব এতিয়া গিৰিন্দাটো এতিয়া লিংক জ্যোতিকা হয়। আমাৰ দেৱকৃষ্ণ আছে দেৱকৃষ্ণ তাতে আছে যদিহে তেওঁ গাবলৈ কয় বৰ ভাল হ'ব অ, বিজু দত্তৰ ল'ৰা হয় তেওঁৰ সুসন্তান দেৱকৃষ্ণ আচ্ছা আমাৰ কবিতা বাইদেউ আছে তেওঁ গাব পাৰে পাছতকৈ হয় দেৱকৃষ্ণ গাবা দেৱকৃষ্ণৰ পাছতে কবিতা বাইদেউ গাবলৈ ক'ম দেই প্ৰাৰ্থনা এভাগ গাই দিব বাইদেউ বৰ ভাল লাগিব গায়ত্ৰী তথাপিও কি গাব লাগে মই আজি প্ৰথম জইন হৈছোহে যিকোনো গধূলি সময়ত আমি ৰাতিপুৱা গধূলি গোৱা যি হেৰি থাকে ব্ৰহ্মা আদি কৰি হওক বা আমাৰ সমিতিৰ যে প্ৰাৰ্থনা থাকে সেয়া গালেও হ'ব আপুনি যি ভাল পায় আৰু হয় হয় আৰম্ভ কৰক নমস্কাৰ কন্যাজনৰ নামটো জনা হলে ভাল লাগিলে হেঁতেন আচ্ছা ধন্যবাদ তোমালৈ অশেষ ধন্যবাদ থাকিল তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলো এতিয়া কোনোবাই প্ৰাৰ্থনা গাব কবিতা বাইদেউৰ কথা কৈছিলোঁ কবিতা বাইদেউ হয় হয় আপুনি গাই দিলে বৰ ভাল পাম তেওঁ আকৌ আনমিউট কৰোঁতে ডিছকানেক্টেড হৈ গ'লগৈ আকৌ জইন কৰিব চাগে ৰসময়ী মাগু
তজু হেন দেব যদুপতি যার রাম কৃষ্ণ নাম নামে ভব সিন্ধু তরি পাৱে পৰম পৰম পাপী যত সদানন্দ সনাতন হেনয় কৃষ্ণক সদা উপাসাৰ কৰো হৃদয় মৎস্য কুৰ্ম নৰসিংহ বামন পৰশুৰাম বলিৰাম বৰাহ শ্ৰীৰাম বুদ্ধ কল্কি নামে দহ আকৃতি ধৰিছা কৃষ্ণ তজু পাৱে কৰো প্ৰণাম ৰাম তজু পাৱে কৰো প্ৰণাম কৃষ্ণ কৃষ্ণ